হার্টথ্রব জুবিন গগৈ পঞ্চাশ বছর ভৰি দিলে আৰু যোৰহাট জিলা কিয়াহন্তা খেলপথাৰত হার্টথ্রব জুবিন গগৈ উপজাতি উদযাপন করা হয়েছে আর এই মুহূর্তে মানে বিশেষ স্থানত উপস্থিত হয়েছে এই কারণে বিশেষ বলে কৈছো এজন যুবকে জুবিন গগৈৰ 35,000 গানৰ কেসেটে সংরক্ষণ কৰিছে। প্রথমতে মই দৃশ্য দেখাইছো, মই এটা কেসেট গেলারিত উপস্থিত হয়েছো আর কেসেট গেলারির পৰা সামগ্রিক দৃশ্য দেখাইছো যে এজন যুবকে 35,000 গানৰ কেসেট সংরক্ষণ কৰিছে। মই পুনে পুনে যুবকজনের ওসলে আইছো, আপনার ওসলে আইছো বা যথেষ্ট সুন্দর পদক্ষেপ জুবিন গগৈৰ আপনি কোৱা মতে 35,000 গানৰ কেসেট আপনি সংরক্ষণ কৰিছে। কিমান দিনৰ পৰা কৰিছে আর কিমান এইটো মই 1999ৰ পৰা কৰি আহিছোঁ দাদাৰ, 92ৰ পৰা ষ্টাৰ্ট কৰিছে দাদা, তো 92ৰ পৰাই আছে মোৰ সপোনৰ সুৰ, অনামিকা, মায়া, আশা, জুবিনৰ গান যিখিনি আছে গোটেইখিনি আছে। আৰু মোৰ 35,000 প্লাছ ছংছ আছে জুবিনদাৰ এতিয়ালৈ যিমান গাইছে, যিখিনি মানে মই পাৰিছোঁ গোটাবলৈ মই গোটেইখিনি গোটাইছোঁ। আপোনাৰ নামটো আৰু আপোনাৰ ঘৰ? মোৰ নামটো বিশাল কলিতা, মই গুৱাহাটী হাতীগাঁও থাকোঁ। আজি যিহেতু জুবিনদাৰ 50 বৰ্ষ উপজাদিন আৰু যোৰহাটত আজি ৰাজহুৱাভাৱে উদযাপন কৰা হৈছে, কেনেকুৱা লাগিছে? খুবেই ভাল লাগিছে, বিৰাট ভাল লাগিছে। আৰু এনেকুৱা এটা ফেষ্টিভেলৰ পাৰ্ট মানে মই ইভেণ্টটোত জইন কৰিবৰ কাৰণে মোৰ বহুত ভাল লাগিছে নিজৰ মনটো। আৰু দাদা মোৰ নিজৰ গড, মোৰ ভগৱান নিচিনা আৰু মোৰ ইনস্পিৰেশ্যন হয়। মোক তো তেখেতৰ পৰা মানে ইমানখিনি পাইছোঁ, মোৰ দেন ইনাফ আৰু মই একো নালাগে। জ্ঞাপন কৰিছোঁ এজন আছিলে বিশাল কলিতা, তেওঁ জুবিন গগৈৰ 35,000 গানৰ কেছেটে সংগ্ৰহণ কৰিছে আৰু আজি যিহেতু যোৰহাট জিলা কিয়াহন্তা খেলপথাৰত জুবিন গগৈৰ জন্মদিন উদযাপন কৰিছে আৰু এই উদযাপনস্থলীত তেওঁ এইদৰে এতিয়া প্ৰদৰ্শন কৰিছে জুবিন গগৈৰ পুৰণা গানৰ এলবামৰ কেছেটসমূহ।